নিশ্চয় গৈ সাউক খেজ দীপাবলী উদযাপন কৰাৰ কাৰণে প্ৰশাসনে যি ধৰণে আহ্বান জনাইছে ইয়াৰ মাজতে হোজাই যি গৰাকী অতিৰিক্ত আৰক্ষী অধীক্ষক অপৰাধ খাকাৰ পল্লৱ তামুলী আছে সেই পল্লৱ তামুলী ইয়াত আহি হৰিজন কলনীত আহি ইতিমধ্যে ইয়াৰ যিসকল কণ কণ সৰু সৰু যিসকল ল'ৰা ছোৱালী থাকে সেইসকলৰ মাজত এনেদৰে ফটকা আৰু তেওঁলোকৰ মাজত কিছু মিঠৈ ইতিমধ্যে বিতৰণ কৰি থকা দেখা গৈছে আৰু এই ফটকাখিনি আনি এগৰাকী এ পি এছ আৰক্ষী বিষয়া হোজাই জিলাৰ আৰু ইতিমধ্যে এই কণ কণ হৰিজন কলনীত আহি তেওঁ নিজে এনেদৰে যি খেজ দীপাৱলীৰ যি চৰকাৰে আহ্বান জনাই আহিছিলে সেই খেজ দীপাৱলীৰ প্ৰতি লক্ষ্য ৰাখি উচ্চ ক্ষমতা সম্পন্ন ফটকা অবিহনে এইবিলাক কণ কণ সৰু সৰু এইসকল ল'ৰা ছোৱালীৰ কাৰণে যে খেজ দীপাৱলীৰ ফটকা আনি ইতিমধ্যে এই হৰিজন কলনীৰ কণ কণ ল'ৰা ছোৱালীৰ মাজত ইতিমধ্যে বিলাই আছে বা ফটকা ইতিমধ্যে সেইসকলৰ মাজত বিতৰণ কৰি থকা দেখা গৈছে আৰু এয়া হৈছে সেইগৰাকী হোজাইৰ মহানুভৱতা এগৰাকী এ পি এছ আৰক্ষী বিষয়া আৰু ইতিমধ্যে যিহেতু এই নিশাৰ ভাগত আহি অতিৰিক্ত আৰক্ষী বিষয়াগৰাকী হৰিজন কলনীৰ কণ কণ শিশুসকলৰ মাজত আহি উপস্থিত হৈছে আৰু ফটকা ইতিমধ্যে এই কণ কণ শিশুসকলৰ মাজত তেওঁ ফটকা দি আৰু শিশুসকলক কিছু আনন্দৰ যি দীপান্বিতাৰ যি উৎসৱৰ পোহৰৰ উৎসৱ দীপান্বিতাৰ যাতে এইসকল হৰিজন কলনীৰ কণ কণ শিশুসকলেও যাতে তেওঁলোকে উদযাপন কৰিব পাৰে ইয়াৰ প্ৰতি লক্ষ্য ৰাখি এইগৰাকী আৰক্ষী বিষয়াগৰাকীয়ে ইতিমধ্যে এই হৰিজন কলনীত উপস্থিত হৈ ইতিমধ্যে এই কণ কণ শিশুসকলৰ মাজত এনেদৰে ফটকা বিতৰণ কৰি আছে আৰু এইখন কণ কণ শিশুসকলৰ সৈতে ইতিমধ্যে বিষয়াগৰাকী ইতিমধ্যে আলোচনা কৰি আছে আমি কিছু দৃশ্য দেখুৱাই আছোঁ আৰু এয়া হৈছে এগৰাকী আৰক্ষী বিষয়াৰ মহানুভৱতা যিহেতু হৰিজন কলনীৰ কণ কণ শিশুসকলক ইতিমধ্যে কালী পূজাৰ নিশা আৰু দীপাৱলীৰ নিশা এনেদৰে খবৰ ল'বলৈ আহিছে আৰু যিহেতু বিষয়াগৰাকী আছে যে কথা পাতিবলৈ জনাওঁ ছাৰ দেখা গৈছে দীপাৱলীৰ নিশা আহি হৰিজন কলনীৰ কণ কণ শিশুসকলৰ মাজত আহি আপুনি উপস্থিত হৈছে কি কওক নাই চাওক এইটো মানে আমি এওঁলোকৰ মাজতে কণ কণ শিশুসকলৰ মুখত যিটো হাঁহিৰ প্ৰতিচ্ছবি দেখা পাইছোঁ সেইটোৱে আমাৰ কাৰণে আনন্দৰ কাৰণ এই দেৱালীৰ দিনাখন গতিকে আমাৰ ফালৰ পৰা এটা সৰু আমি ধৰক সেউজীয়া আতচবাজি যিখিনি সন্ধিয়া 8টাৰ পৰা 10টা বজাৰ ভিতৰত প্ৰশাসনে বান্ধি দিয়া বান্ধি যিটো নিয়ম বান্ধি দিছে তাৰ ভিতৰত তেওঁলোকক মই এইখিনি জ্বলাবলৈ আহ্বান জনাইছোঁ আৰু এই সৰু সুৰা বাচ্চা তেওঁলোকৰ জীৱনবিলাক যাতে আগন্তুক দিনত এই দেৱালীৰ পোহৰৰ দৰে যাতে উদ্ভাসিত হৈ উঠে মই আন্তৰিকতাৰে কামনা কৰিছোঁ আশীৰ্বাদ কৰিছোঁ তেওঁলোকক সকলোৰে ভাল হওক সমাজখনৰ ভাল হওক আৰু আমাৰ এই হৰিজন সমাজৰ প্ৰত্যেকজন বাসিন্দাৰে যাতে জীৱনবিলাক আগন্তুক দিনত মানে পোহৰৰ চাকিৰ পোহৰৰ দৰে আন্দোলিত হৈ উঠে সেইটোৱে মই কামনা কৰিলোঁ দেখা গৈছে আপোনাক দেখা গৈছে এনেদৰে ব্যতিক্ৰমী ৰূপত দেখা যায় আজি হয়তো দীপাৱলীৰ নিশা এই কণ কণ শিশুসকলে হয়তো ভবা নাই যে আপুনি আহি উপস্থিত হ'ব তেওঁলোকক ফটকা নাই মই তেওঁলোকক আগতে জনোৱা নাই মানে তেওঁলোকক ধৰক মাজত হঠাতে উপস্থিত হৈ মানে তেওঁলোকে মানে প্ৰিপেৰেশ্যন কৰি আছিলে যে তেওঁলোকে আজি দেৱালীটো কেনেকৈ উদযাপন কৰিব এই কণ কণ হৰিজন কলনীৰ নিবাসী শিশুসকলে গতিকে তেওঁলোকৰ মুখত এমুঠি হাঁহি উদ্ভাসিত হ'বলৈ পাই মোৰ মনত যথেষ্ট আনন্দ উপভোগ কৰিছোঁ আৰু সকলোকে মোৰ দেৱালীৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ এই আছিলে হোজাইৰ অতিৰিক্ত আৰক্ষী অধীক্ষক অপৰাধ শাখাৰ পল্লৱ তামুলী ইতিমধ্যে তেওঁ নিজৰ মনৰ যি মনোভাৱ সেই মনোভাৱ ইতিমধ্যে ব্যক্ত কৰিছে যে এইসকল কণ কণ হৰিজন কলনীৰ শিশুসকলৰ মাজত তেওঁ যেতিয়া এই খেজ দীপাৱলীৰ যি ফটকা আনি তেওঁলোকক অৰ্পণ কৰিছে তেতিয়া এই শিশুসকলে যি আনন্দ লাভ কৰিছে সেই আনন্দৰ কথাও ইতিমধ্যে তেওঁ প্ৰকাশ কৰা দেখা গৈছে